হিমাক্ষী হস্তীৰ বেদীত প্ৰতিষ্ঠা কৰা দেৱী দুৰ্গাক আজি বিসৰ্জন দিয়া হ'ব। ইতিমধ্যে দহখনকৈ প্ৰতিমা বিসৰ্জন দিয়া হৈছে পাণ্ডু ঘাটত আৰু এইখিনি মুহূৰ্তত পোনপটীয়াকৈ আমি পৰিৱেশটো দেখুৱাম। লোকাৰণ্য পৰিৱেশে বিৰাজ কৰিছে, দহখনকৈ প্ৰতিমা ইতিমধ্যে বিসৰ্জন দিয়া হৈছে আৰু মুঠ ইয়াত আহিব 120খন প্ৰতিমা আৰু ইতিমধ্যে সকলো সাজু হৈ আছে, প্ৰশাসন বিসৰ্জন সমিতি সকলো সাজু হৈ আছে। খুব নিয়াৰিকৈ ইয়াত এইবাৰ ব্যৱস্থা কৰা হৈছে। প্ৰতি বৰ্ষৰ দৰে এইবেলিও সাংস্কৃতিক অনুষ্ঠানৰ লগতে অন্যান্য যি অনুষ্ঠান সেই অনুষ্ঠানসমূহ ইয়াত পৰিৱেশন হ'ব। সমান্তৰালভাৱে স্বেচ্ছাসেৱী প্ৰায় সহস্ৰাধিক স্বেচ্ছাসেৱী ইতিমধ্যে ইয়াত সাজু হৈ আছে। আমি পোনপটীয়াকৈ দেখুৱাইছোঁ এই যিটো ৰাস্তা দেখিছে, এই ৰাস্তাটোৰ পৰা যিসমূহ প্ৰতিমা সেই প্ৰতিমাসমূহ লৈ যোৱাৰ ব্যৱস্থা কৰিছে প্ৰশাসনে আৰু ইয়াৰ ভিতৰত কোনো ধৰণৰ লোকক প্ৰৱেশ কৰিবলৈ দিয়া হোৱা নাই। কেৱল মাত্ৰ 5গৰাকী লোকক প্ৰৱেশ কৰিবলৈ অনুমতি দিয়া হৈছে। আৰক্ষীৰ লোকসকল আছে, সমান্তৰালভাৱে যথেষ্ট সংখ্যক লোক আহি উপস্থিত হৈছে। আমি পোনপটীয়াকৈ প্ৰতিনিধি লোকসকলক দেখুৱাইছোঁ। এইসকল লোক ইতিমধ্যে তেওঁলোকে আহি উপস্থিত হৈছে। বিসৰ্জনৰ যি প্ৰক্ৰিয়া সেই প্ৰক্ৰিয়া চাবলৈ তেওঁলোকে আহি উপস্থিত হৈছে। খুব সুন্দৰকৈ যিহেতু এইবাৰ প্ৰতিমা বিসৰ্জনৰ যি কাৰ্যসূচী, এই কাৰ্যসূচী আগবঢ়াই লৈ যাবলৈ চেষ্টা কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ যিহেতু গৃহ সমষ্টি, গতিকে গৃহ সমষ্টি উপলক্ষে মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ সহযোগত সমগ্ৰ যি এই বিসৰ্জন প্ৰক্ৰিয়া, এই বিসৰ্জন প্ৰক্ৰিয়াটো আগবাঢ়িছে। ইতিমধ্যে 10খনকৈ প্ৰতিমা ইতিমধ্যে বিসৰ্জন দিয়া হৈছে। সমান্তৰালভাৱে যিহেতু এইবাৰ কিছু নীতি নিৰ্দেশনা আছে যে প্লাষ্টিকৰ যিসমূহ সামগ্ৰী, সেই সামগ্ৰীসমূহ নদীৰ বুকুত পেলাব নোৱাৰিব, কাঢ়া নিৰ্দেশনা আছে, ৰাজ্যিক কেবিনেটৰ সিদ্ধান্ত আছে। সমান্তৰালভাৱে পলিউশ্যন কণ্ট্ৰল বৰ্ডৰ পৰা কঠোৰ নিৰ্দেশনা আছে যে এইসমূহ সামগ্ৰী পেলাব নোৱাৰিব, গতিকে তাৰ প্ৰতি যথেষ্ট লক্ষ্য ৰাখিছে প্ৰশাসনে। ইতিমধ্যে প্ৰশাসনৰ বিষয়াসকল আহি উপস্থিত হৈছে, সকলোৰে উপস্থিতিত ইতিমধ্যেই বিসৰ্জন প্ৰক্ৰিয়া আগবাঢ়িছে। সমান্তৰালভাৱে আমি এটা কথা ক'ব লাগিব যে পাণ্ডুৰ বিসৰ্জন সদায় ব্যতিক্ৰম হয়, প্ৰতি বৰ্ষতে ব্যতিক্ৰম হোৱা পৰিলক্ষিত হয়, কিয়নো ইয়াত পাণ্ডু অঞ্চলতেই প্ৰায় 70খনতকৈ অধিক পূজা আছে আৰু সেই পূজাৰ প্ৰতিটো মূৰ্তি ইয়ালৈ লৈ অহা হয়, প্ৰতিখন প্ৰতিমা ইয়ালৈ লৈ অহা হয় আৰু ইয়াত বিসৰ্জন দিয়াৰ ব্যৱস্থা কৰা হয়। সমান্তৰালভাৱে ওচৰ পাজৰৰ যিসমূহ পূজা, সেয়া লাগিলে আজাৰা ভি আই পি বা এইফালে খানাপাৰা বেলতলা আদিৰ ফালৰ পৰাও ইয়ালৈ প্ৰতিমাসমূহ লৈ অহা হয় আৰু সেই প্ৰতিমাসমূহ ইয়াত বিসৰ্জন দিয়া হয়। গতিকে সৰ্বমুঠ 120খন প্ৰতিমা ইয়াত এইবাৰ বিসৰ্জন দিয়া হ'ব। ইতিমধ্যে প্ৰশাসনৰ হাতত তালিকা আছে আৰু সেই অনুসৰি প্ৰশাসন সষ্টম হৈ আছে। তেওঁলোকে বিসৰ্জনৰ প্ৰক্ৰিয়াটো কেনেধৰণে আগবঢ়াই লৈ যাব সেয়া তেওঁলোকে ইতিমধ্যে থিৰাং কৰিছে। আমি দেখুৱাইছোঁ পোনপটীয়াকৈ যথেষ্ট সংখ্যক লোক ইতিমধ্যে আহি উপস্থিত হৈছে বিসৰ্জন চোৱাৰ বাবে আৰু সমান্তৰালভাৱে যিহেতু সাংস্কৃতিক অনুষ্ঠান আছে আৰু ইয়াত পুৰস্কাৰৰ ব্যৱস্থা কৰা হৈছে, যিসমূহ প্ৰতিমা ইয়াত বিসৰ্জন দিবলৈ আনিব সেই প্ৰতিমাৰ যিসমূহ কমিটি, সেই কমিটিসমূহৰ লোকসকলে ইয়াত নৃত্য কৰিব আৰু তাৰ ওপৰতেই ইয়াত পুৰস্কাৰ দিয়াৰ ব্যৱস্থা কৰিছে। 3টাকৈ পুৰস্কাৰ ৰখা হৈছে, প্ৰথম পুৰস্কাৰ 1,00,000 টকা, দ্বিতীয় পুৰস্কাৰ 75,000 টকা আৰু তৃতীয় পুৰস্কাৰ 50,000 টকা। 3টা পুৰস্কাৰ ৰখা হৈছে। সমান্তৰালভাৱে মিডিয়াৰ বাবেও এটা পুৰস্কাৰ ৰখা হৈছে যে 3টা শিতানত তেওঁলোকক পুৰস্কাৰ দিয়া হ'ব, অৰ্থাৎ যিয়ে ভাল কভাৰেজ কৰিব তাক প্ৰথম পুৰস্কাৰ দিয়া হ'ব, দ্বিতীয় পুৰস্কাৰ তৃতীয় পুৰস্কাৰ ঠিক একেদৰে দিয়া হ'ব। গতিকে আমি দেখুৱাইছোঁ পোনপটীয়াকৈ প্ৰতিনিধি দৰ্শকসকলক লোকাৰণ্য পৰিৱেশে বিৰাজ কৰিছে পাণ্ডু ঘাটত।